ৰঙালী বিহুলৈ মাত্ৰ কেইটামান দিন বাকী আছে। এনে সময়তে বিহুৰ লগত জড়িত লোকবাদ্য প্ৰস্তুতকাৰীসকলৰ মাজত দেখা গৈছে সীমাহীন ব্যস্ততা। আমি আছোঁ লোকৰাইত, চিপাঝাৰৰ লোকৰাইত হিতেজ বেজবৰুৱা নামৰ এজন বিহুৱা ডেকা ল'ৰাৰ আমি গৃহত উপস্থিত আছোঁ। এনেদৰে তেওঁ গগনা প্ৰস্তুত কৰাত ব্যস্ত হৈ আছে। অকল গগনাই নহয়, তেওঁ বিহুৰ লগত জড়িত কেইবাবিধো সৰঞ্জাম এনেদৰে প্ৰস্তুত কৰে। ইয়াতে গগনা, কাকৈ, পেঁপা, ঢোল, বাঁহী কেইবাবিধো লোকবাদ্য তেওঁ প্ৰস্তুত কৰে। আৰু তেওঁ এগৰাকী ভাল বিহুৱা, নিজে ঢোল বজায়, পেঁপা বজায়, বাঁহী বজায়, গগনা বজায়। আৰু এইগৰাকী লোকৰ ঘৰত আমি উপস্থিত আছোঁ। কেনেদৰে তেওঁ ব্যস্ত হৈ আছে আমি তেওঁৰ সৈতে কথা পাতিম। আপোনাৰ ND24ৰ পৰা বিহুৰ ওলগ জনালোঁ। হয়, ধন্যবাদ। ময়ো অসম ৰাইজক বিহুৰ ওলগ জনালোঁ। কেনেদৰে ব্যস্ত হৈ আছে? ব্যস্ত এতিয়া বিহু আহি পালেহিয়ে, তাকে মানে এতিয়া গগনা, কাকৈয়া, বাঁহী, সুতুলি এনেকুৱা হেৰিত মানে মহৰ শিঙৰ পেঁপা বনোৱাত ব্যস্ত হৈ আছোঁ। আৰু ইটো সিটোক লগা হৈয়ে আছে, কিন্তু আহি আছে, লৈ যাই আছে, ঠিক এনেকুৱাকৈ। এতিয়া এই বিহু উপলক্ষে আপুনি কিমান গগনা প্ৰস্তুত কৰি উলিয়ালে? মোটামুটি মোৰ 7-8 পাৰ হৈ গ'ল, কাৰণ কৰ্মশালাবিলাকত লৈ গৈ আছে আৰু দোকানতো দিওঁ, দোকানীয়েও লৈ যায়, এনেকৈ দি আছোঁ আৰু। এনেদৰে কিমান দিন ধৰি আপুনি ব্যস্ত হৈ আছে? কেতিয়াৰ পৰা এই কাম আৰম্ভ কৰিছিল? এনেই এতিয়া মোৰ আৰম্ভ কৰিবৰ কাৰণে মোটামুটি 9 হৈ গ'ল, কিন্তু এতিয়া ফাগুনৰ লাষ্টৰ পৰাই মই এই গগনা, কাকৈয়া বা মহৰ শিঙৰ পেঁপা বনোৱাত মই ব্যস্ততা হৈ আছোঁ। নিশ্চয় আমাৰ ND24ৰ দৰ্শকসকলৰ বাবে আপুনি অলপ পেঁপাৰ সুৰ বজাই দিলে ভাল পাম। ঠিক আছে, দেখা গৈছে যে বিহুক, অসমৰ ৰঙালী বিহু বা বিহু নৃত্যক বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰাৰ কাৰণে অসম চৰকাৰৰ তৎপৰতা আৰম্ভ হৈছে। এইটো আমাৰ কাৰণে নিশ্চয় শুভ লক্ষণ, কি ক'ব? হয়, নিশ্চয় সেই শুভ লক্ষণটো ভালেই পাইছোঁ। 14,000 ঢুলীয়া নাচনী হ'ব বুলি গম পাইছোঁ, কিন্তু তাত ভাগ ল'ব নোৱাৰিলোঁ। সেইটো মোৰ দুৰ্ভাগ্যজনক, মানে এইটোৱে মই এই গগনা, কাকৈয়া এইখিনি বনাই আছোঁ, তাৰমানে মই বহুত জেগাত দিবলগীয়া হৈ আছোঁ, সেইকাৰণে মই তাত যাবৰ কাৰণে মই নোৱাৰিলোঁ আৰু। এই লোকবাদ্যসমূহৰো চাহিদা নিশ্চয় বৃদ্ধি হৈছে আগত? হয়, আগতকৈ বেছি হৈছে, আগতে খুব কমে আছিলে, এতিয়া এই বছৰটোত বিশেষকৈ বেছি হৈছে। মানে যদি সম্ভৱ হয় আমি অলপ গগনাৰ সুৰ শুনিব খোজোঁ। হয়, এতিয়া এতিয়া মই বাৰু বৰ্তমান বনাই আছোঁ, ইয়াৰ ফিনিচিং অহাই নাই, তথাপি এইটোকে বজাই দিওঁ আচ্ছা, আমি জনামতে কেইবাবিধো গগনা আছে, প্ৰচলিত কেইবাবিধো গগনা। কি কি গগনা বজায় আপুনি, কি কি গগনা বনায়? এতিয়া এই গগনাটো থাকোঁতে 5 আছিলে, মই তাৰে 4 বনাওঁ। বেছি প্ৰচলিত হয় আমাৰ লাহৰী গগনা, ৰামধন গগনা, তাৰে মাজত কেতিয়াবা কোনোবাটো বিহুৰ দলে মানে থকা চুতীয়া গগনা আৰু শালিকি চুতীয়া, এই দুটা কোনোবা ধৰ 10 দলৰ ভিতৰত 1 দলতহে পোৱা যায়, সেইকাৰণে খুব কম ব্যৱহাৰ হয়, সেইটো খুব কম ব্যৱহাৰ হয় আৰু বজোৱাত মানে কঠিন আৰু, সেইকাৰণে মই 4 বনাইছিলোঁ অৰ্ডাৰ পাই। এই থকা চুতীয়া আৰু শালিকি চুতীয়া সেই 4 গুচি গৈছে। এতিয়া বৰ্তমান মই ৰামধন গগনা আৰু লাহৰী গগনাত মই ব্যস্ততা। নিশ্চয় বেছি লাহৰী গগনাই? হয়, লাহৰী গগনাটো বেছিকৈ চলে, কাৰণ আজিকালি ৰামধনৰ খুব প্ৰচলনটো কম, যিহেতু মানে আজিকালি ল'ৰাই নবজায়, আগতে ল'ৰাইয়ে বজাই দিছিলে, কিন্তু এতিয়া প্ৰায় ছোৱালীয়ে বজাবলগীয়া হৈছে,
সেইকাৰণে লাহৰি গগনাটো প্ৰচলনটো বেছি এতিয়া এইদৰে লোকবাদ্য প্ৰস্তুতকাৰীসকলৰ ব্যস্ততা দেখা গৈছে এনেদৰে এয়া চিপাঝাৰৰ লোকৰাইৰ হিতেশ বেজবৰুৱাৰ ব্যস্ততা আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা।